ফুটিলে হয় উৰি হে প্ৰভু, হে প্ৰভু পল, হে প্ৰভু ৰক্ষা কৰক। চাৰিটা সূৰ্যগ্ৰহণ হৈ গ'ল। তো হেল্ল' ফ্ৰেণ্ডছ, মই নয়ন, আপোনালোকে চাইছে নদী ব্লগৰ ইউটিউব চেনেলটো। তো বন্ধুসকল, আজি বহুদিনৰ মূৰত আপোনালোকক নতুন এটা ভিডিঅ' আজি আগবঢ়াই দিম। আজি ভিডিঅ'টো অলপ বেলেগ টাইপৰ হ'ব। আজি ভিডিঅ'টো এটা ফুড ব্লগ হ'ব, মানে ফুড ইটিং চেলেঞ্জ হ'ব। তো সেইকাৰণে ফুড ইটিং চেলেঞ্জৰ কাৰণে আজি মই হোটেল এখনলৈ গৈছোঁ বস্তু আনিবলৈ। তো আপোনালোকে আজি ভিডিঅ'টো শেষলৈকে চাই থাকক। ফ্ৰেণ্ডছ, মোৰ চাইকেলখন বেয়া হৈ আছে, সেইকাৰণে মই খোজকাঢ়িবলগীয়া হৈছে, সশৰীৰে খোজকাঢ়ি আহিছোঁ। এইখন হৈছে আমাৰ বাগান, এইটো আমাৰ ঘৰৰ পিছফাল, এয়া আমাৰ পথাৰ। চব খোজকাঢ়ি খোজকাঢ়ি আহি আছে, বাহনী তল পাইছোঁ এয়া। আৰু বহু দূৰ আছে হোটেলখনলৈ, বহুতো নহয় মানে আমাৰ ঘৰৰ পৰা 1 কিলোমিটাৰমান হ'ব। ফ্ৰেণ্ডছ, আহি আহি পাই গ'লোঁ সি হোটেল নহয়, আহি আহি পাই গ'লোঁ সি আমাৰ বিখ্যাত পুঠি নদীখন। এইখন হৈছে পুঠি নদী আৰু এইখন হৈছে বিখ্যাত দলং। দলঙৰ কিবা অৱস্থাই নাই, পূৰা চাউণ্ড দিয়ে। চ' দলঙৰ পৰা আৰু বেছি দূৰ নাই, এই ৰাস্তাটো পাৰ হ'লেই পাই যাম আৰু হোটেলখন। এইখন পুঠি নদী, গৰমত পূৰা খামিছোঁ। তো ফ্ৰেণ্ডছ, বস্তু লোৱা হৈ গ'ল, আমি বস্তু ল'লোঁ, কি কি ল'লোঁ আপোনালোকে মানে মাজত দেখিব। চ' এতিয়া ঘৰলৈ গৈ আছোঁ, ভাগ লাগিছোঁ। আকৌ পুঠি নদীৰ ওপৰৰ পৰা মোনাত বস্তু লৈ আনিছোঁ। তো ফ্ৰেণ্ডছ, কৈ দিওঁ যে আজি ফুড ইটিং চেলেঞ্জ মানে ব্লগটো আজি পথাৰৰ মাজত হ'ব, মানে একদম পূৰা নেচাৰেলৰ মাজত হ'ব। চ' পথাৰৰ মাজলৈ ইয়াত মোনা লৈ আনিছোঁ। তো ফ্ৰেণ্ডছ, ভিডিঅ'টো আৰম্ভ হোৱাৰ আগতে আমি প্ৰথমতে পথাৰত মাছ ধৰিম। ইমান সৰু পথাৰখনতে চব মাছ ওলাইছে, বেছি ডাঙৰ নহ'লেও ধৰিছিলো, পোৱালি পোৱালি সকলো মাছ ওলাইছে। আপোনালোকে চাব পাৰে, এতিয়া মই ধৰিম, চাই থাকক। ঠিকে উঠি আছে, মাছ নাপালো, খালি এজনী চব কি পালো, এজনী কি মুখ পালো, এজনী খাম মই চাব মাছটো ধৰিম। এইটো চক অকণমানি কাউ এটা, এই এইটোনো কি কৰিবা, চাৰিটা মানে ভগাই খাম, জীয়াই দিওঁ, জীয়াই দিয়াতকে ইয়াত থৈ দিওঁ, লোৱা পুখুৰীত জীয়া বগে চান কোৱালিটি ভাল হ'ব, নাহে অকণমান ইয়াত ট্ৰেক্টৰ হাল বাই আছে, চ' বেয়া নাপাব। দেখাম আপোনালোকে, একদম চুপচাপ থাকক, মই চুপচাপ থাকিব লাগে, আপোনালোকে নহয়। এইফালে চক, এইটো কি দেখিলোঁ চক, ৰ'ব মই বেক কেমেৰা, এইটো চক ৰ'ব দেখাই দিছোঁ। তো ফ্ৰেণ্ডছ, এইটো কি খাব আপোনালোকে কমেণ্ট কৰি কওকচোন, ফেট তুলি আছে ফ্ৰেণ্ডছ, পুঠিলে হয় ফ্ৰেণ্ডছ, তাৰ ডোখৰ চিলেক্ট হৈ গ'ল। এতিয়া আমি নৈ কিনাৰলৈ যাম, পুঠি নদী, বিখ্যাত পুঠি নদী। মোৰ দুজন আহিছে কেমেৰামেন বিৰাজী গাজৰিকা আৰু প্ৰতিযোগী, মোৰ বিপক্ষে থিয় দিয়া আকাশদ্বীপ, আকাশদ্বীপ শইকীয়া, আকাশদ্বীপ চলো চলো। চ' প্ৰথমতে বহু ৰ'দ দিছে, কণ্টেণ্ট বিচাৰি পোৱা নাই। তো ফ্ৰেণ্ডছ, সেইকাৰণে মই এইটোকে ইটিং চেলেঞ্জ কৰিম বুলি ভাবিছোঁ। সেইকাৰণে আমাৰ নৈ কিনাৰলৈ আহিছোঁ, পূৰা ফেপাই আছোঁ, ভাগৰ লাগি যা। তো ব'লক আৰম্ভ কৰিম এতিয়া। আগতে কৈ দিওঁ যে আজি বহুতে ক'ব ভিডিঅ' কপি কৰা হৈছে, কিন্তু কৈ দিওঁ যে ভিডিঅ'টো কোনো কপি কৰা হোৱা নাই। মই বহুতো মানে চাই চিতি চালোঁ যে কণ্টেণ্ট মই পোৱা নাই, মানে কণ্টেণ্ট বিচাৰি পোৱা নাই। তো ফ্ৰেণ্ডছ, সেইকাৰণে মই এইটোকে ইটিং চেলেঞ্জ কৰিম বুলি ভাবিছোঁ। তো হেল্ল' ফ্ৰেণ্ডছ, দেখিছা আমি পূৰা প্ৰকৃতিৰ মাজত নৈ কিনাৰত আমি আজি চেলেঞ্জটো কৰিবলৈ লৈছোঁ। আন্ধাৰ হৈ আছে, কাৰণ 5টা বজিবৰ হ'ল, সেইকাৰণে কোৱালিটি ভাল নাহিব পাৰে, তথাপিও আপোনালোকে এডজাষ্ট কৰিব। তো আজি মোৰ চেলেঞ্জটোত মোৰ বিৰুদ্ধে থিয় দিছে আকাশদ্বীপ শইকীয়া, সাতছবি বজাৰীও। তো আজি চেলেঞ্জটো আৰম্ভ হোৱাৰ আগতে প্ৰথমতে ডিছখন দি লওঁ, মানে খোৱাখন, এয়া আমাৰ অসমীয়া কলপাত লৈ লোৱা, এয়া মোৰ এখন কলপাত লৈ লওঁ। আজি এই বেকাৰ হৈছে, আজি চেলেঞ্জটো আজি হৈছে চেলেঞ্জটোত অসমীয়া ঘৰত বনোৱা নহয়, হোটেলৰ পৰা অনা, তথাপিও পথাৰ পলিথিনটো ফালি দিওঁ, পলিথিনটো ফালি দিওঁ। তো ফ্ৰেণ্ডছ, এইটো হৈছে চব্জি আৰু এইটো হৈছে আমাৰ পথা, একদম ডাঙৰ পথা চাব পাৰে, পূৰা কাগজখনে দিগদাৰ কৰিছে, একদম ডাঙৰ ডাঙৰ, একদম সমান জোখত বনোৱা হৈছে, দুটা একদম জোখত। এয়া ফ্ৰেণ্ডছ, এয়া আকাশে এখন আৰু এখন আৰু কৈ দিওঁ যে
साउंड क्वालिटी ভাল নাহিব পাৰে फ्रेंड्स ए तो হৈছে সবজি পলিথিন বু পলাই দিম আপোনালোকে যতে নে পলাব ঘৰে লৈ যাম কাৰণ আমি আমাৰ প্ৰকৃতি বচাব লাগিব সো বাতি এটা লৈ লবা বাতি এটা তো ফ্রেন্ডস বেঙনা ভাজি বেঙনা ভাজি তো এতিয়া হেতা নামি লৈ কানে হাতে দিব লাগি আছে হাতে দি দিছো ফ্রেন্ডস হাতে দি দিছো আপোনালোকক কৈ দিওঁ যে আমি আজি কোনো ফটো আমি পৰা নাই অকমান ধেমালি টাইপ হ'ব ভিডিওটো তো আপোনালোকে যাতে বেয়া নাপায় प्रथम पथा दुखन ठीक लगे देखा दिया पथा दुखन दांगी देखा दिया प्रथम दांगी ठीक लगे भाजी तो पूरा खत्म दी लगे तार पास टाइमिंग ना जिजने प्रथम शेष जी जन हार पानिशमेंट जेपत सुमे पिंज नखक गोटा गोटा खा लगे तो फ्रेंड्स वन टू थ्री करम रबा ना क्या आकाशी पे गेज कर सब गई कैसे वन टू थ्री स्टार्ट फ्रेंड्स कह दूसरे युद्ध मैं खुआ युद्ध मैं हार आकाशी शेखिया जी नमस्कार कह दिया आकाशी नमस्कार और कैमेरामेन खा आया मैं पिंज दख गोटा गोटा खा लगे रिएक्शन चाह फ्रेंड्स खाने लो अक जीवन प्रथम खासी तमुल ताजा Oh my god! Wow! Oh my god! Hey prabhu. गोटा गोटा खा देखिले तो फ्रेंड्स आज भिडियो इमे शेष करलो भिडियो चाय भल पाले लाइक शेयर सब्सक्राइब कर कमेंट कर कह दूँ आज भिडियो अपना इन एंटारटेनमेंट दी नो साउंड क्वालिटी भल ना नई किनार लो जी आंधार हो रा मैं ओ रख मना रात जी सूर्य ग्रहण आसने भिडियो सोनकालेबा नल गधूलिये करूँ साउंड क्वालिटी और पोहर तो भल ना तथा भिडियो चाय भल पाले लाइक शेयर सब्सक्राइब कर कमेंट कर जया।